অহম জাতীয় পৰিষদৰ নেতা লুৰিণজ্যোতি গগৈ আজি নাজিৰাত উপস্থিত হৈ নাজিৰাৰ অগ্নিনাভ মন্দিৰত আশীষ লৈ নাজিৰাৰ অগ্নিনাভ মন্দিৰৰ নাজিৰাৰ নগৰৰ মাজেৰে নাজিৰাৰ নাট্য মন্দিৰলৈ অসম জাতীয় পৰিষদৰ এক অসম যাত্ৰা। লুৰিণজ্যোতি গগৈয়ে সংবাদ মাধ্যমৰ আগত মন্তব্য প্ৰকাশ কৰি কয় যে অসমৰ মানুহৰ আত্মপ্ৰতিষ্ঠাৰ এক ধাৰা অসম জাতীয় পৰিষদ। গেৰুৱাকৰণে আমাক মধ্যযুগীয় সমাজ ব্যৱস্থাৰ মাজলৈ ঠেলি নিয়াৰ যি বিজ্ঞান মনস্কতাহীন বিভাজনৰ চিন্তা অব্যাহত আছে সেয়া দূৰ কৰিব লাগিব। অসমীয়া মানুহৰ জাতীয় উত্তৰণৰ বাবে অসম জাতীয় পৰিষদে প্ৰচেষ্টা অব্যাহত ৰাখিছে। কোনেও জোৰ কৰি ইতিহাস বিকৃত কৰিব নোৱাৰে। আমি নিজস্বতা হেৰুৱাইছোঁ, গভীৰ জীৱনবোধ হ্ৰাস হৈছে, জ্ঞান আৰু শিক্ষাৰ প্ৰতি আমাৰ আগ্ৰহ কমি আহিছে, দিনক দিনে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি পাইছে। সমষ্টি পুনৰ নিৰ্ধাৰণ আৰু অমৃতকল যাত্ৰা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে লুৰিণজ্যোতি গগৈয়ে। ৰাজ্যখনৰ অনগ্ৰসৰতাৰ পৰিৱেশ উন্নয়নশীল এটা পৰিৱেশ সকলোৱে চকুত ধৰা পৰিছে। তাৰোপৰিও দুৰ্নীতি ভ্ৰষ্টাচাৰ স্বজনতোষণে সমাজখন একেবাৰে যিটো গণতান্ত্ৰিক যিটো পৰিৱেশ আছিল, গণতান্ত্ৰিক যিটো ঐতিহ্য আছিল, এইটোও বিনষ্ট কৰি পেলাইছে। গতিকে আমি সকলোৱে একত্ৰিতভাৱে সন্মিলিতভাৱে এখন শক্তিশালী অসম গঢ়িবৰ কাৰণে, ঐক্যবদ্ধ অসম গঢ়িবৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ। আৰু আমি এক হ'লেহে আমি যুঁজিব পাৰিম, এক হ'লেহে আমাৰ ভাষা কৃষ্টি সংস্কৃতি জীয়াই ৰাখিব পাৰিম, ঐক্যবদ্ধ হ'লেহে মাতৃভিত্তি ৰক্ষা কৰিব পাৰিম। আৰু সেইকাৰণে আমি এক হৈ আমাৰ পৰৱৰ্তী দিনসমূহত আমি ৰাজনৈতিকভাৱে আমাৰ জাতিটোক সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে আমি সকলোৱে আমি এই যাত্ৰা আমি আগবঢ়াই নিছোঁ। আমি আগৰ পৰাই কৈছোঁ যে সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াটোৱে অসমৰ যিসকল ভূমিপুত্ৰ খেলজীয়া মানুহ আছে, অসমীয়া যিসকল ব্যক্তি, তেওঁলোকৰ প্ৰতি ৰাজনৈতিকভাৱে পচন্দ অন্যায় কৰা হৈছে। আৰু এইটো ৰাজনৈতিকভাৱে উদ্দেশ্য প্ৰণোদিত বিজেপি আৰু RSSয়ে নিজৰ ভোট বেংক সুৰক্ষিত কৰিয়েই এই সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে। আৰু আমি কৈছিলোঁ যে আগতে যিটো কাৰণত সমষ্টি পুনৰ নিৰ্ধাৰণটো বন্ধ কৰি ৰখা হৈছে, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী সম্পূৰ্ণ নোহোৱা, ভোটাৰ তালিকা, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পৰা বিদেশী মানুহৰ নাম নকটা, এই সকলো ধৰণৰ কথা আৰু উচ্চ ন্যায়ালয়ৰ গোচৰ, তাত দিয়া উচ্চ ন্যায়ালয়ে দিয়া অবজাৰ্ভেশ্যন, তাৰ ভিত্তিতে সমষ্টি পুনৰ নিৰ্ধাৰণটো বন্ধ কৰি ৰখা আছে। গতিকে এতিয়া খৰখেদাকে যি স্থলত 26 চনত সমগ্ৰ দেশতে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব, খৰখেদাকে কৰিব খোজা কথাটোৱে ৰাজনৈতিক লক্ষ্য এটা লৈ গোটেই কামটো কৰিছে। এইটোৱে শিৱসাগৰক অন্যায় কৰিছে, শিৱসাগৰৰ খিলঞ্জীয়া মানুহক অন্যায় কৰিছে। অসমৰ সমাজ জীৱনত একো অমৃত দিয়া নাই, সদায় গৰল দি আহিছে, বিষ দি আহিছে চৰকাৰে। আৰু এই অমৃত কলহৰ নামত আমাৰ ছাত্ৰ ছাত্ৰীসকলক চৰকাৰী বিদ্যালয়ৰ পৰা উলিয়াই নি ৰাজপথত ৰাজহুৱা শোভাযাত্ৰা কৰি পৰীক্ষা পিছুৱাই চূড়ান্তভাৱে ছাত্ৰ ছাত্ৰীসকলক অন্যায় কৰিছে আৰু ৰাজহুৱা শিক্ষা ব্যৱস্থাটো ধ্বংস কৰিবলৈ চলি গৈছে। তেওঁলোকৰ মন্ত্ৰী, মুখ্যমন্ত্ৰী, বিধায়কৰ তেওঁলোকৰ ল'ৰা ছোৱালী ৰাজপথলৈ উলিওৱা নাই নহয়। সাধাৰণ জনতা, নিম্ন মধ্যবিত্ত, দুখীয়া, গাঁৱৰ শ্ৰমিক, কৃষকৰ ল'ৰা ছোৱালীয়ে পঢ়ি থকা বিদ্যালয়সমূহৰ পৰা, মাতৃভাষাৰ মানুহ মাধ্যমৰ ৰাজহুৱা বিদ্যালয়ৰ পৰা তেওঁলোকক উলিয়াই নি ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি অন্যায় আৰু লগতে ৰাজহুৱা শিক্ষা ব্যৱস্থা, অসমীয়া মাধ্যমৰ বিদ্যালয়ৰ প্ৰতি চূড়ান্ত অন্যায়। নাজিৰাৰ পৰা আছিফুল হুছেইন, ৰিপৰ্টাৰ ৰেগনেন নিউজ।